Namaskar. News Inside Assam YouTube channel tour on no ek notun video loy. Apunalok Hokoluke Sakatam Zanaisu. Azi Hose, no April. Aremhurtor Atagera Hobori, Otiko Zori Hobor Gotike. Video to Olopus Kip Nokorakoi, Hikoleke Sizebo. Logotamar channel to subscribe Kori. Video to Ekutako like Kori Amakutaito Koribole, Ekeberna Paribo. Gotik Arbisi Homer Polam Nogori. Aosu Azirabar video to Arampo. Emhurtot Zanaisu Azirabar. প্রথমটি গুরুত্বপূর্ণ খবর এই মুহূর্ত কারাগারত বন্দী হৈ থকা দৰিদ্ৰ লোকসকললৈ আহি পৰিছে এটা সু খবৰ হয় আপুনি ঠিকে শুনিছে কারাগারত বন্দী হৈ থকা দৰিদ্ৰ লোকসকললৈ এই মুহূৰ্তত জনাইছো এটা সু খবৰ এতিয়াৰ পৰা এক বিশেষ আসনি আৰম্ভ কৰাৰ সিদ্ধান্ত লৈছে গৃহ মন্ত্ৰালয়ে জমিন পৰিশোধ কৰিবলৈ অক্ষম হোৱা লোকক প্ৰদান কৰিব আৰ্থিক অনুদান হয় আপুনি ঠিকে শুনিছে জামিন পৰিশোধ কৰিবলৈ অক্ষম হোৱা লোকসকলক প্ৰদান কৰিব আৰ্থিক অনুদান কাৰাগাৰত বন্দী হৈ থকা দৰিদ্ৰ লোকসকলক প্ৰদান কৰা হ'ব আৰ্থিক সাহায্য অৰ্থাৎ টকা প্ৰদান কৰা হ'ব যাৰ জৰিয়তে জামিন দিব পাৰিব কাৰাগাৰত বন্দী হৈ থকা সকলৰ অত্যাধিক ভিৰ হ্ৰাস কৰিবৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে আজি আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ তথা এটা জানিবলগীয়া খবৰ আপোনাৰ আধাৰ কাৰ্ডৰ হৈতে ভোটাৰ কাৰ্ডৰ সংযোগ নকৰিলে আপোনাৰ ভোটাৰ কাৰ্ডখন অবৈধ হৈ পৰিব নেকি এই সন্দৰ্ভত আহি পৰিছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছো আধাৰৰ নম্বৰৰ হৈতে ভোটাৰ কাৰ্ডৰ সংযোগ নকৰিলে ভোটাৰ কাৰ্ড অবৈধ হৈ পৰিব নেকি সবিস্তাৰে জানিব পাৰিব আমাৰ আজিৰ ভিডিঅটিৰ জৰিয়তে এই ক্ষেত্ৰত স্থিতি প্ৰশ্ন কৰিলে কেন্দ্ৰীয় চৰকাৰে হয় এই ক্ষেত্ৰত মন্তব্য আগবঢ়ালে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা রাজ্যসভাত কেন্দ্রীয় মন্ত্রী কিরেণ রিজিজুর স্পষ্টীকরণ আধার কার্ডর হইতে ভোটার কার্ড সংযোগ করা প্রক্রিয়া এতিয়াও আরম্ভ হওয়া নাই ভোটার কার্ডর হইতে আধার কার্ড সংযোগ করা বাধ্যতামূলক এতিয়াও হওয়া নাই আধার কার্ডর হইতে ভোটার কার্ড সংযোগ করা নিজের ইচ্ছামতে করব পারে ভোটার কার্ডর হইতে আধার কার্ড সংযোগ নকরিলে ভোটার তালিকার কর্তন নহয় আপনার নিজের নাম এই মুহূর্ত আধার কার্ডর হইতে ভোটার কার্ডর সংযোগ করার কোনো নির্দিষ্ট সময়সীমা নাই বলে কিরেণ রিজিজুয়ে কই দিলে কোটি কোটি লোকক সকাহ প্রদান করিলে কেন্দ্রীয় সরকারে আজ আমার পরবর্তী খবরটি এটা চাঞ্চল্যকর খবর এটা ভয়ঙ্কর খবর এই মুহূর্ত রহস্যজনকভাবে হোস্টেলের কোঠাত এজন ছাত্রর মৃতদেহ উদ্ধার হয়েছে এই মুহূর্তর এটা ডাঙর খবর হোষ্টেলৰ কোঠাৰ ভিতৰত উদ্ধাৰ হৈছে ছাত্ৰৰ এটা মৃতদেহ ছাত্ৰজন আছিল যোৰহাটৰ অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ 506 নম্বৰ কোঠাৰত ৰহস্যজনকভাৱে উদ্ধাৰ হয় সেই ছাত্ৰজনৰ মৃতদেহটো ছাত্ৰজনৰ মৃত্যুৰ সঠিক কাৰণ জানিব পৰা হোৱা নাই বৰ্তমানলৈকে বৰ্তমান ছাত্ৰজনৰ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে হোষ্টেলৰ ৱাৰ্ডেন আৰু অন্যান্য কৰ্মচাৰীক জেৰাও আৰম্ভ কৰিছে এই মুহূৰ্তৰ চাঞ্চল্যকৰ খবৰ হোষ্টেলৰ কোঠাৰ ভিতৰতে উদ্ধাৰ হৈছে ৰহস্যজনকভাৱে এজন ছাত্ৰৰ মৃতদেহ এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত জনাইছো আপোনাৰ মোবাইলত এটা মেছেজে খালী কৰি দিব পাৰে আপোনাৰ বেংক একাউণ্ট হয় এই মুহূৰ্তত আপুনি ঠিকেই শুনিছে এটা এছ এম এছে খালী কৰি দিব পাৰে আপোনাৰ বেংক একাউণ্ট এ পি ডি চেলৰ বিল পৰিশোধৰ নামত আপোনালৈ আহিছে নেকি এছ এম এছ এ পি ডি চেলৰ বিল পৰিশোধৰ নামত আপোনালৈ আহিছে নেকি এটা এছ এম এছ এটা মেছেজত ক্লিক কৰি আপুনি মুহূৰ্ততে হেৰাব পাৰে আপোনাৰ সাঁচতীয়া ধন নিশাৰ ভিতৰতে বিদ্যুৎ সংযোগ কৰ্তন হ'ব বুলি আপোনালৈ আহিব পাৰে এটা ভুৱা মেছেজ এনেধৰণৰ এছ এম এছ যদি আপোনালৈ আহিছে তেন্তে আপুনি এতিয়াই সাৱধান হৈ পৰক দুষ্টচক্ৰৰ ভয়ংকৰ জালত পৰিব পাৰে আপুনি এ পি ডি চি এলৰ তৰফৰ পৰা ভুৱা মেছেজ প্ৰেৰণ কৰে হেকাৰে মেছেজ অহা নম্বৰটোত ফোন কৰিবলৈ ক'ব পাৰে আপোনাৰ মোবাইলটোৰ মেছেজটোৰ জৰিয়তে পৰৱৰ্তী বিদ্যুৎ মাচুল আপডেট হোৱা নাই বুলি আপোনাক মেছেজ দিয়ে সেই দুষ্ট চক্ৰটোৱে বিদ্যুৎ মাচুল আপডেট নকৰিলে বিদ্যুৎ সংযোগ কৰ্তন হ'ব বুলি বাৰ্তা প্ৰেৰণ কৰে সেই দুষ্ট চক্ৰই আপুনি যদি এনে মেছেজ লাভ কৰে তেন্তে তাৎক্ষণিকভাৱে আপুনি অভিযোগ দিয়ক 1912 নম্বৰযোগে দাখিল কৰিব পাৰে আপুনি অভিযোগ অথবা নিকটৱৰ্তী উপসংমণ্ডলৰ কাৰ্যালয়লৈও যাব পাৰে আপুনি
এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ আন এটা ভয়ংকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তত এটা চাঞ্চল্যকৰ হত্যাকাণ্ড ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তত জনাইছো পুনৰ চাঞ্চল্যকৰ ঘটনাই জোকাৰি গৈছে মহানগৰী। ডিঙিকটা অৱস্থাত উদ্ধাৰ হৈছে এগৰাকী মৃতদেহ। মৃতদেহটো কন্দৰ্প ওজা নামৰ এগৰাকী অধিবক্তাৰ আছিল। তথ্য অনুসৰি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা আছিলে কন্দৰ্প। কন্দৰ্প ওজাই ডিঙি কাটি আত্মহত্যা কৰাৰ সন্দেহ কৰিছে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ তথা এটা জানিবলগীয়া খবৰ। আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে ভোটাৰ কাৰ্ডৰ সংযোগ নকৰিলে আপোনাৰ ভোটাৰ কাৰ্ডখন অবৈধ হৈ পৰিব নেকি? এই সন্দৰ্ভত আহি পৰিছে এটা ডাঙৰ খবৰ। এই মুহূৰ্তত জনাইছোঁ, আধাৰৰ নম্বৰৰ সৈতে ভোটাৰ কাৰ্ডৰ সংযোগ নকৰিলে ভোটাৰ কাৰ্ড অবৈধ হৈ পৰিব নেকি? সবিস্তাৰে জানিব পাৰিব আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তে। এই ক্ষেত্ৰত স্থিতি প্ৰশ্ন কৰিলে কেন্দ্ৰীয় চৰকাৰে, হয় এই ক্ষেত্ৰত মন্তব্য আগবঢ়ালে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা ৰাজ্যসভাত কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ স্পষ্টীকৰণ। আধাৰ কাৰ্ডৰ সৈতে ভোটাৰ কাৰ্ড সংযোগ কৰা প্ৰক্ৰিয়া এতিয়াও আৰম্ভ হোৱা নাই। ভোটাৰ কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সংযোগ কৰাটো বাধ্যতামূলক এতিয়াও হোৱা নাই। আধাৰ কাৰ্ডৰ সৈতে ভোটাৰ কাৰ্ড সংযোগ কৰাটো নিজৰ ইচ্ছামতে কৰিব পাৰে। ভোটাৰ কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সংযোগ নকৰিলে ভোটাৰ তালিকাৰ পৰা কৰ্তন নহয় আপোনাৰ নিজৰ নামটো। এই মুহূৰ্তত আধাৰ কাৰ্ডৰ সৈতে ভোটাৰ কাৰ্ডৰ সংযোগ কৰাৰ কোনো নিৰ্দিষ্ট সময়সীমা নাই বুলি কিৰেণ ৰিজিজুৱে কৈ দিলে। কোটি কোটি লোকক সকাহ প্ৰদান কৰিলে কেন্দ্ৰীয় চৰকাৰে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা জৰুৰী খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। দেশত পুনৰ হ'ব নেকি লকডাউন? হয়, আপুনি ঠিকেই শুনিছে। কোভিডক লৈ হ'ব নেকি আংশিক লকডাউন পুনৰ এবাৰ? এই মুহূৰ্তত কেন্দ্ৰীয় চৰকাৰৰ সতৰ্কতা বৃদ্ধি পাইছে। হটস্পট চিনাক্ত কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে দিছে নিৰ্দেশনা। ৰাজ্যসমূহক সতৰ্ক হৈ থাকিবলৈ নিৰ্দেশ দিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ ফালৰ পৰা। কোভিডৰ পৰিস্থিতিৰ মোকাবিলা কৰিব পৰাকৈ প্ৰস্তুত সম্পূৰ্ণ ৰাখিবলৈ নিৰ্দেশ দিছে স্বাস্থ্য মন্ত্ৰালয়ে। আগন্তুক 10 আৰু 11 এপ্ৰিলত সমগ্ৰ দেশতে কোভিডক লৈ কৰা হ'ব মক ড্ৰিল। দেশৰ লগতে সমগ্ৰ উত্তৰ পূব এছিয়াত দ্ৰুত গতিত বৃদ্ধি পাইছে কোভিডৰ আক্ৰান্তৰ সংখ্যা। সেইবাবেই দেশৰ কেইবাখনো ৰাজ্যত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰি দিছে। আৰু এতিয়া সমগ্ৰ দেশতে কোভিডক লৈ হ'ব নেকি আংশিক লকডাউন, তাৰে চিন্তা চলি আছে। এই মুহূৰ্তত আহি পৰিছে আজিৰ আমাৰ আন এটা ভয়ংকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। কিয়নো এই মুহূৰ্তত কোভিডৰ ভয়ংকৰ সংক্ৰমণ বৃদ্ধি পাইছে। কিয়নো এই মুহূৰ্তত নগাঁৱত কোভিড আক্ৰান্ত চিকিৎসক দম্পতী সংক্ৰমিত হৈছে। এই মুহূৰ্তৰ এটা চাঞ্চল্যকৰ এটা ডাঙৰ খবৰ, নগাঁৱত কোভিডত আক্ৰান্ত হৈছে চিকিৎসক দম্পতী। বুধবাৰে হায়দৰাবাদৰ পৰা অসমলৈ আহিছিলে এই দুয়ো দম্পতী। কোভিডত আক্ৰান্ত ৰাহুল দেৱনাথ আৰু কল্পনা বৰুৱা, আৰু তাৰ পাছতে সম্প্ৰতি দুয়োকে ৰখা হৈছে হোম আইচলেশ্যনত। ইয়াৰ লগতে বুধবাৰে গোলাঘাটতো কোভিড আক্ৰান্তৰ এজন লোক ধৰা পৰিছে।